আমি এটা সপোন লৈ পেলাই বিজেপিত যোগদান কৰিছিলোঁ। আমি যেতিয়া যোগদান কৰিছিলোঁ বিজেপিয়ে শাসন ক্ষমতালৈ অহাৰ সামৰ্থ্য নাছিল। তেতিয়া জিলাই প্ৰতি 20-25-50 জন মানুহ তেনেকৈ আছিল। কিন্তু এতিয়া আমি যোগদান কৰা দলটো তেতিয়া নেতা আছিল অটল বিহাৰী বাজপেয়ী, এল কে আদৱানীৰ দৰে আদৰ্শবাদী লোক। গতিকে আমি এখন শক্তিশালী ভাৰত, শক্তিশালী অসমৰ সপোন লৈ পেলাই আমি আগবাঢ়িছিলোঁ। কিন্তু এতিয়া দেখা গ'ল যে বিজেপিৰ এই আদৰ্শ নাই আৰু বিজেপিৰ প্ৰকৃত যিখিনি পুৰণি মানুহ সেইখিনি বিজেপিৰ সেই ঘৰটোত নাই। সেই ঘৰটোত চাইনবোৰ্ডখন বিজেপিৰ লাগি আছে কিন্তু মানুহখিনি বেলেগ। বিজেপিৰ সেই আদৰ্শ, পুৰণি আদৰ্শ থকা মানুহ এতিয়া সেই দলত নাই। তেওঁলোক সকলো ঘৰত বহি আছে। এতিয়া এই দেশৰ মাটি, এই দেশৰ মানুহ, তাৰ প্ৰতি আমাৰ দায়িত্ব আছে। কৌশলগতভাৱে কোনোবাই আমাক বহুৱাই ৰাখি দেশৰ প্ৰতি সেৱা কৰাৰ আমাৰ যোনটো দায়িত্ব, সেই দায়িত্বৰ পৰা কোনোবাই আঁতৰাই ৰাখিলেও মই ভাবোঁ যে আমি দেশৰ প্ৰতি আমাৰ দায়িত্ব আছে। আৰু কংগ্ৰেছক আমি বিকল্প দল হিচাপে চিনাক্ত কৰিছোঁ আমাৰ ৰাজ্যিক সভাপতি ভূপেন বৰাৰ নেতৃত্বত। তেওঁৰ ডাইনেমিক লিডাৰশ্বিপত সোঁতৰ বিপৰীতে গৈও কংগ্ৰেছে এক যুঁজ আৰম্ভ কৰিছে আৰু মই ভাবিছোঁ আহিবলগা দিনত অসমত বৰ্তমান যি অৱস্থা চলিছে, অসমত এতিয়া বিকাশৰ নামত বিকাশ হৈছে নাই সেয়া ৰাইজে বিচাৰ কৰিব। আমাৰ ল'ৰা গৈ গুজৰাটত কাম কৰিছে, আমাৰ ল'ৰা গৈ মহাৰাষ্ট্ৰত কাম কৰিছে, আমাৰ ল'ৰাই গৈ কেৰালাত কাম বিচাৰিছে, বেলেগ বেলেগ প্ৰদেশত। তেওঁলোকৰ কি কাৰণে বাহিৰলৈ গৈছে? সংস্থাপন, তেওঁলোকৰ বিকল্প সংস্থাপন হওক বা সংস্থাপন একো হোৱা নাই। আমাৰ গাঁও খালী, অসমৰ বিকাশ কেনেকৈ হ'ব? গতিকে প্ৰথম কথা, প্ৰথম দায়িত্ব হ'ল অসমক আমি আগবঢ়াব লাগিব। অসমৰ ল'ৰাক বাহিৰত গৈ কোনোবা ৰেলপথত মৰিছে, কোনোবা ৰাস্তাত মৰিছে, কোনোবা দুৰ্ঘটনাত মৰিছে, তেওঁলোকক যাতে সুৰক্ষিতভাৱে আমি ইয়াতে সংস্থাপনৰ ব্যৱস্থা কৰিব পাৰোঁ। মই কোৱা নাই সকলোকে চাকৰি দিব লাগিব, কিন্তু বিকল্প সংস্থাপন সঁচা প্ৰথম সঁচাকৈ অসমৰ উন্নতি, সেইবিলাক কথা বা সেইবিলাক চিন্তা লৈ আজি কংগ্ৰেছত যোগদান কৰিছোঁ। আৰু যিসকল কৰ্মী এতিয়াও দলৰ কৰ্মী বহি আছে, যি দলটো প্ৰতিষ্ঠা কৰিছিল বা প্ৰতিষ্ঠা কালৰ পৰা জড়িত আছে, সকলো ওলাই আহিব এতিয়া। আৰু কংগ্ৰেছক শক্তিশালী ৰূপত আমি সদায় লৈ যাম। আৰু এতিয়া মই ভাবোঁ যে আমাৰ এক উজান উঠিব, আহিবলগা দিনত চাওঁ যে অসমৰ ৰাইজৰ স্বাৰ্থত আমি কি কাম কৰিব পাৰোঁ। তেনেকুৱা কথা নাই, দলে যি ক'ব সেই কথাতে আমি আবেদন কৰাটো এটা পৰম্পৰা কৰিছোঁ। নাই, বিজেপি টিকেটেই বিচৰা নাই, নাই বিচৰা। আপুনি ৰেকৰ্ড চাব, তেওঁ ভুলকৈ কৈছে। মই 26 বছৰ পুৰণি ৰাজ্যিক সভাপতিজন আমাতকৈ জুনিয়ৰ। আপুনি ৰাজনৈতিক দলৰ সম্পৰ্কে কিমান জানে নাজানে মই নাজানো। আপোনাক দায়িত্ব নিদিলে আপুনি সক্ৰিয় হ'ব পাৰিব নেকি? আপুনি কোনোবা এটা কাৰ্যালয়ত আপোনাক এখন চকী নিদিলে আপুনি কাম কৰিব পাৰিব নেকি? আপোনালোকে অফিচ কিছুমান গাড়ী ৰাখি থৈ দিয়ে অকশ্যনৰ কাৰণে, সেইবিলাক কোনোবাই চলোৱা লাগিছে নেকি? এতিয়া পুৰণি কৰ্মীক তেনেকৈ ঘৰত বহুৱাই ৰখা হৈছে। মই নচলা গাড়ী বুলি কোৱা নাই, বহুৱাই ৰখা হৈছে। চকী বিচৰা নাই আৰু চকী বিচৰাৰ কথাটো এতিয়ালৈকে অহাই নাই। নাই নাই, সেইবিলাক কথা এতিয়াই ভবা নাই। আপুনি বেছি, মই উদাহৰণ নিদিওঁ, বিজেপিৰ পিতৃপুৰুষ এল কে আদৱানী বা অটল বিহাৰী বাজপেয়ী, আজি আদৱানী ক'ত আছে আপোনালোকে বা মুৰলী মনোহৰ যোশী ক'ত আছে খবৰলৈ ছবিখন আপোনালোকে স্পষ্ট। আমিতো ফল খাবলৈ দল কৰা নাই, আমি অসমৰ কাৰণে, অসমৰ ৰাইজৰ উন্নতিৰ কাৰণে, অসমৰ উন্নতিৰ কাৰণে কৰিছিলোঁ। কিন্তু এতিয়াতো কি হৈছে আপোনালোকে দেখিছে, মই নক'লেও হ'ব। এতিয়া অসমত কি হৈ আছে আপোনালোকে চবে জানে, গতিকে এইটো মই নক'লেও আপোনালোকে জানে।